নমস্কাৰ মই ভাস্কৰ জীৱে হৈকিয়া আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট ভুগৰ উৎসৱ ভুগালীলৈ মাজত মাথো কেইটামান দিন সেই ভুগৰ উৎসৱ ভুগালী উদযাপনৰ বাবে সাজু হৈ উঠিছে কংক্ৰিটৰ মহানগৰখনো আৰু মই বৰ্তমান উপস্থিত আছো উলুবাৰী আৰু উলুবাৰী নাৰ্চাৰীৰ সমীপত উপস্থিত আছো মোৰ সতীৰ্থই দেখুৱাব অতি সুন্দৰকৈ কেইটামান মেজি সজাই থোৱা আছে ইয়াত তেওঁলোকে মেজি বনাই আনিছে আৰু এই মেজিসমূহ প্ৰাণ পাই উঠিছে এগৰাকী বিশেষ ব্যক্তিৰ প্ৰচেষ্টা তাত আমি ব্যক্তিগৰাকীৰ সৈতেও চিনাকি কৰাই দিম আপোনালোকক আৰু সেই ব্যক্তিগৰাকী আন কোনো নহয় সেই ব্যক্তিগৰাকী বাবুল চেতিয়া আৰু বাবুল চেতিয়া দা আমাৰ সৈতে উপস্থিত আছে আমি দাদাৰ সৈতে দাদা প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আপোনাক ভোগালী বিহু উল্লেখ জনাইছোঁ আগতীয়াকৈ থেংক ইউ হেৰি কি কয় আমাৰ ফালৰ পৰাও মানে সকলো ৰাইজলৈ আহি থকা ভোগালী বিহুৰ উল্লেখ জনালোঁ অতি সুন্দৰকৈ আপুনি কেইবাটাও 150তকৈ অধিক মেজি আপুনি নিৰ্মাণ কৰিছে আৰু সেই মেজিসমূহ বিক্ৰীৰ বাবে আপুনি এনেদৰে আনিছে উলুবাৰী যি নাৰ্চাৰীৰ সমীপত আৰু এনেদৰে আপুনি বিক্ৰীৰ বাবে ওলাই আহিছে কিমানমান বৰ্তমানলৈকে মেজি নিৰ্মাণ কৰিলে বা কিমান কিমান টকাত বিক্ৰী কৰিছে আপোনাৰ পৰা যদি জানিব পাৰোঁ মোৰ মানে নিয়ে মানে 100 এনেকৈ মোৰ অৰ্ডাৰ থাকেই আগৰ মানে আমাৰতো কমচে কম এতিয়া 4-5 বছৰৰ পৰা এইটো চলি আছে প্ৰতি বছৰে গতিকে মোৰ পুৰণা যিবিলাক অৰ্ডাৰ সেইবিলাকতো আছেই ঠিক আছে প্ৰতিবাৰে বাঢ়ি বাঢ়ি গৈ আছে এইবাৰ আৰু বাঢ়িব দামসমূহ কেনেকুৱা ধৰণৰ যিহেতু দেখা পোৱা গৈছে যে আপুনি বিভিন্ন চাইজৰ মূৰ্তি এইসমূহ নিৰ্মাণ কৰিছে মেজিসমূহ নিৰ্মাণ কৰিছে এই যিহেতু আমি সৰু মূৰ্তিটো আমি মেজিটো দেখুৱাইছোঁ এই মেজিটো কেনেকুৱা ধৰণৰ দাম বা ডাঙৰ মেজিসমূহৰ কেনেকুৱা কেনেকুৱা দাম তাৰ ওপৰত যদি আপুনি কয় কৈ গৈছোঁ অলপ হেৰি তাৰমানে এনেকুৱা ধৰক মানে মিনিমাম ধৰক 700ৰ পৰা এনেকৈ ওপৰলৈ গৈ আছে ধৰক মানে যেনেকৈ 15,000 20,000 30,000 এনেকৈ তাৰমানে ডাঙৰ ডাঙৰ শ্বপিং মলবিলাকত যায়তো ৰাজহুৱা হিচাপে যে ফিল্ডত পাতে সেইবিলাকততো বেছি পৰিব অলপ সকলোতকৈ ওখ মেজিটো বা সকলোতকৈ ডাঙৰ মেজিটো কিমান ফুটৰ এবাৰ নিৰ্মাণ কৰিছে বা সকলোতকৈ সৰুটো আপুনি এবাৰ কিমান ফুটৰ নিৰ্মাণ কৰিছে মেজি মই 25 ফুটলৈকে এবাৰ অৰ্ডাৰ আছে তাৰমানে 25 ফুটলৈকে দুটামান অৰ্ডাৰ আছে মই বনাম এইকেইটা 25 ফুটৰ মেজিকেইটা কিমানমান দাম পৰিব আপোনাৰ 15,000ৰ পৰা 18,000ৰ ভিতৰত আৰু সকলোতকৈ সৰু মেজিটো আপুনি কিমান টকাত বিক্ৰী কৰিব বা কিমান ফুটৰ হ'ব সেই মেজিটো এইটো আপোনাৰ কিমান 3 ফুটমানৰ এনেকুৱা 700-800 এনেকুৱা আমি দাদাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি দেখুৱাবলৈ যত্ন কৰিম যিহেতু তেওঁ কৈছে যে 3 ফুটৰ পৰা তেওঁ 25 ফুট উচ্চতালৈকে তেওঁ যিটো মেজিসমূহ নিৰ্মাণ কৰিছে আৰু মেজিসমূহৰ মূল্য 700 টকাৰ পৰা প্ৰায় 27,000-30,000 টকালৈকে এই মেজিসমূহ তেওঁ বিক্ৰী কৰিছে আৰু এটা কথা ক'ব লাগিব যিহেতু গুৱাহাটী মহানগৰী এখন এখন কংক্ৰিটৰ মহানগৰী সেই কংক্ৰিটৰ মহানগৰীখনত এনেকুৱা ধৰণৰ যি মাঘৰ বিহু পৰম্পৰা বুলি ক'লে যিহেতু মেজি জ্বলোৱা একে বিশেষ পৰম্পৰা আৰু মাঘৰ বিহুৰ দিনা পুৱাৰ ভাগতে উঠি যিহেতু মেজি জ্বলোৱা হয় গুৱাহাটী মহানগৰীত সেই যাতে পৰম্পৰা অক্ষুণ্ণ ৰাখিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এইগৰাকী বিশেষ ব্যক্তি বাবুল চেতিয়াই এনেদৰে তেওঁক বিশেষ প্ৰচেষ্টা হাতত লৈছে আৰু কৈছোঁ যে যিহেতু তেওঁ প্ৰায় 5 বছৰতকৈ অধিক সময় তেওঁ এনেদৰে মেজি নিৰ্মাণত ব্যস্ত হৈ পৰিছে আৰু এইগৰাকী ব্যক্তি আৰু মাঘৰ বিহু আহিলে যিহেতু বিশেষভাৱে তেওঁ ব্যস্ত হৈ পৰে তাতে আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ মাঘৰ বিহু আহিলে যিহেতু আপুনি ব্যস্ত হৈ পৰে মেজিসমূহ নিৰ্মাণ কৰাত বা মেজিসমূহৰ প্ৰতি ৰাইজৰ সঁহাৰি কেনেকুৱা মহানগৰৰ কিমান মানুহে এনেকৈ ক্ৰয় কৰিব বিচাৰে নাই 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 হয় ভাল তাৰমানে হেৰি কি কয় বেয়া নহয় আমাৰ ইয়াৰ পৰা মানে বিশেষকৈ ছাৰ্ভিচটো ভাল পায় তাৰমানে ছাৰ্ভিচটো ভাল হয় ফিনিচিঙো ভাল পায় মানুহে মানে পচন্দ কৰিছে কিন্তু হয় নিশ্চয়কৈ গ্ৰাহকসকলো আছে আমি গ্ৰাহকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম দাদা আপোনাকো ভোগালী বিহু আগতীয়াকৈ স্বাগতম জনাইছোঁ আৰু আপুনি মেজি কিনিবলৈ এনেদৰে ওলাই আহিছে বা ভোগালী বিহু যদি সমাগত মেজিসমূহৰ দাম কেনেকুৱা ধৰণে বা কি ক'ব বিচাৰিব মেজিসমূহক লৈ পোনপ্ৰথমে মই আটাইলৈ মই শুভেচ্ছা জনালোঁ এতিয়া কথা হৈছে নতুন প্ৰজন্মই মেজি কি নাজানে এইটো মোৰ প্ৰথম কথা সেইকাৰণে এই মেজিটো আমি আমাৰ সেই অঞ্চলত ল'ৰা ছোৱালীক আমি দেখুৱাৰ এটা বহুত প্ৰয়োজন আহি পৰিছে তেওঁলোকে মেজি মানে কি নাজানে কেৱল খানা খুৱাবলৈ ভাবে সেইকাৰণে এই মেজিবিলাক মেজিটো নি আমি সেই ল'ৰা ছোৱালীৰ মাজত খেল ধেমালি পাতি ধুনীয়াকৈ মানে মেজিটো ৰাতিপুৱা আমি এটা কাৰ্যসূচী লৈছোঁ ৰাতিপুৱা আমি জুই পুৱাই ল'ৰা ছোৱালীক মাজত চাহ পিঠা বনাই দি দিম
তাৰ পিছত তেওঁলোকে জানা যে মেজিক কি আসলে বহুত লৰা ছোৱালীয়ে গুৱাহাটীত একোৱে নাজানে মেজিক কি বস্তু সেইকাৰণে আমি মেজিকটো মষ্ট ইম্পৰ্টেণ্ট আৰু সেইকাৰণে আমি তেওঁলোকক অলপ উৎসাহ দিছোঁ যাতে তেহেঁতৰ বিজয় ব্যৱসায়টো চলে অকল ইয়াতে নহয় মই কেইবা ঠাইতো চাই আহিলোঁ এইটো ভাল লাগিছে কাৰণ এইটো কৰাৰ পিছত তেওঁলোকে জানিব অৰ্ডাৰ মেজিকটো জানিব আৰু তেওঁলোকৰ মাজত এটা ইনস্পিৰেশ্যন আহিব যে আমি এনেকুৱা এটা ভোগালী বিহু এনেকুৱা কৰিব লাগে কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে ভোগালী বিহু মানে ৰাতি খানা খোৱা তাৰপিছত এই মিউজিক বজাই নাচা সেইটোহে জানে মহানগৰীত মানে আপোনাৰ ভোগালী বিহু যিখিনি পৰম্পৰা সেই পৰম্পৰাসমূহ ল'ৰা ছোৱালীয়ে বা বৰ্তমানৰ যি নৱপ্ৰজন্মই সেইবিলাক হেৰাই গৈছে যিহেতু মহানগৰীত আৰু সুবিধাও যিহেতু তেনেকৈ নাই তাৰ বাবে তেওঁলোকে হয়তো নাজানিব পাৰে নিশ্চয়কৈ যদি এনেধৰণে প্ৰচেষ্টা হাতত লয় আমি যদি প্ৰত্যেকে যদি আমাৰ যদি যিখিনি আমি নাগৰিক আছোঁ আমি জ্যেষ্ঠ নাগৰিক আছোঁ বিশেষকৈ তেওঁলোকে যদি অলপমান ইয়াত যদি ল'ৰা ছোৱালীক অনুপ্ৰেৰণা যোগায় তেতিয়া লাহে লাহে এইটো আহি আছেতো আহি যাব যিটো বস্তু নাইকিয়া হৈ গৈছে লাহে লাহে আহিছে আকৌ আহি যাব নতুনকৈ গতিকে আমি চেষ্টা কৰিব লাগিব আমি প্ৰত্যেকে চেষ্টা কৰিব লাগিব কাৰণ এতিয়া ইয়াৰ এওঁলোকক দামটো হিচাপে অলপ হেৰি হৈছে তাৰমানে ইয়াৰ ভিতৰত একো নাই কিন্তু ইয়াত আমি অলপমান তাত মডিফিকেশ্যন কৰিব লাগিব মডিফিকেশ্যন নকৰিলে তৎক্ষণাত সোমাই যাবতো ল'ৰা ছোৱালীয়ে চান্স নাপাব ইয়াতে অলপ খেৰ তেৰ সোমাই দিব লাগিব সোমাই দি অলপ মডিফিকেশ্যন কৰি লৈ আমি ল'ৰা ছোৱালীক বুজাব লাগিব আৰু এইটো আমি অতি প্ৰয়োজন মইতো প্ৰত্যেকজন আমাৰ যিবিলাক জ্যেষ্ঠ নাগৰিক আছে তেওঁলোকক মই ক'ব বিচাৰোঁ যে এতিয়া যদি এই প্ৰজন্মবিলাকক এইবিলাক নিশিকায় তেতিয়াহ'লে তেওঁলোকে কেৱল মোবাইল বা অন্যান্য কামতে ব্যস্ত হৈ গৈছে যেতিয়া তেওঁলোকে দেখিব যে এটা আমাৰ পৰম্পৰা আছে আজি আমি এনেকুৱা কৰিম তাৰপিছত খেল খেলিম তাৰপিছত আমি এটা কণী যুঁজো খেলাৰ চেষ্টা কৰিছোঁ সেইবিলাক তেওঁলোকে বুজাবলৈ বিচাৰিছোঁ তেনেকৈ ধৰক এতিয়া এইবাৰ খেল খেলবিলাক খেলিব দিছে সেই দিয়াৰ লগে লগে সেই বস্তু নাইকিয়া হৈ গৈছিল দুবছৰ ধৰি কিন্তু এতিয়া দিয়াৰ লগে লগে আকৌ এটা অনুপ্ৰেৰণা আহি গ'ল সকলোৰে মানে উৎসাহ এটা আহি গৈছে গতিকে সেইটো উৎসাহ এটা পৰম্পৰা হিচাপে থাকিব লাগে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি এনেদৰে দেখুৱাই আছোঁ যে গুৱাহাটী মহানগৰীত এনেদৰে বিক্ৰীৰ বাবে ওলাই আহিছে বা বিক্ৰী কৰিবলৈ লৈছে এই বাবুল চিতা নামৰ বিশেষ ব্যক্তিগৰাকী কেনেদৰে বিভিন্ন ধৰণৰ মেজি বিভিন্ন চাইজৰ তেওঁ মেজিসমূহ নিৰ্মাণ কৰিছে আৰু মেজিসমূহ তেওঁ বিভিন্ন টকাত ইতিমধ্যে বিক্ৰী কৰা বিভিন্ন ধৰণৰ মূল্যত তেওঁ নিৰ্ধাৰণ কৰিছে আৰু এটা কৈছে যে সকলোতকৈ সৰু মেজিটো যিহেতু তেওঁ 700 টকাৰ পৰা 1000 টকাৰ ভিতৰত তেওঁ বিক্ৰী কৰা বুলি ইতিমধ্যে অৱগত কৰাইছে আৰু এটা কথা ক'ব লাগিব যিহেতু তেওঁ সকলোতকৈ ডাঙৰ যি সকলোতকৈ উচ্চতাৰ মেজিটো 25 ফুটতকৈ অধিক উচ্চতাৰ তেওঁ মেজি যিহেতু নিৰ্মাণ কৰিছে সেইসমূহ মেজি 25,000 পৰা 30,000 টকাৰ ভিতৰত তেওঁ বিক্ৰী কৰিছে আৰু যিহেতু ভোগালী বিহু বুলি ক'লে বিভিন্ন ধৰণৰ পৰম্পৰা থাকে হাঁহ কণী যুঁজ বা ম'হ যুঁজ বা বুলবুলি চৰাই যুঁজ তেনেকুৱা ধৰণৰ পৰম্পৰা থাকে কিন্তু তাৰ বাহিৰেও যিসমূহ মাঘৰ বিহুৰ মেজি জ্বলোৱা পৰম্পৰা বা ৰাতিপুৱা শুই উঠি যিটো মেজি অগ্নিদেৱতাক পূজা কৰা হয় সেই পূজা কৰাৰ যি পৰম্পৰাসমূহ মহানগৰীৰ যিসকল নৱপ্ৰজন্ম আছে বা মহানগৰীৰ লোকসকলে বুজাবৰ অৰ্থে তেওঁ এনেদৰে বিশেষ ব্যৱস্থা হাতত লৈছে আমাৰ ফালৰ পৰা বাবুল চেতিয়ালৈ নিউজ 18 অসম নৰ্থইষ্টৰ তৰফৰ পৰা বাবুল চেতিয়ালৈ ভোগালী বিহুৰ যথেষ্ট উলগ জনাই শুভেচ্ছা জনাই আজিৰ নিবেদন সামৰিছোঁ বাইকটো দিম নেকি আরে এবারে কোনোকে ফোন নাম্বার দিবেন আমি হলো ক্যামেরা পিছত থাকা মানুষ আগত থাকা মানুষ নহয় মই এটা বনাইছিলোঁ বনাই ৰিটাৰ্ণ কৰিলোঁ ৰেণ্টটো কমছে